হেল্ল' এভৰিৱান, মোৰ নতুন এটি ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। এতিয়া আছোঁ পাকঘৰত মই কি কৰোঁ দেখাই থাকিম আপোনালোকক। সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব আৰু শেষত জনাবলৈ নাপাহৰিব যে আজিৰ ভিডিঅ'টো কেনে লাগিল। বলক এতিয়া বেক কেমেৰা কৰি আপোনালোকৰ সৈতে শ্বেয়াৰ কৰোঁ এতিয়ানো মই পাকঘৰত কি কৰিবলৈ আহিছোঁ আৰু কি কৰোঁ গোটেইখিনি দেখাম। অলপমান মাংস বনাম বুলি ভাবিছোঁ যিহেতু বস্তুখিনি ৰেডি কৰি লৈছোঁ আগতীয়াকৈ। এইপিনে এইখিনি নৰসিংহ পাত লৈছোঁ, যিহেতু ধনিয়া পাত নাই আজি, সেইকাৰণে নৰসিংহ পাত দিয়ে মাংস বনাম বুলি ভাবিছোঁ। আৰু আলু লৈছোঁ, সৰু সৰু আলু 4-5টামান কাটি লৈছোঁ। মাংসত আলু বেছিকৈ দিলে মই ভাল পাওঁ, আৰু যিহেতু গ্ৰেভি টাইপৰহে বনাম, জোল নকৰোঁ, তাৰ কাৰণে আলু অলপ বেছিকৈ দিলে ভালেই লাগিব। আৰু এইপিনে 6টা জলকীয়া দিছোঁ, আৰু এইপিনে আদা নহৰুখিনি গুচাই মেলি ৰেডি কৰি লৈছোঁ, কিন্তু পিচিবলৈ বাকী আছে। আৰু পিঁয়াজ দিছোঁ 4টা আৰু বিলাহী 3টা। এইখিনি বস্তু মই মাংস বনোৱাৰ কাৰণে ৰেডি কৰি লৈছোঁ। আৰু আদা নহৰুখিনি পিচিবলৈ আছে, আৰু লগতে মাংসখিনি ধুই মেলি ৰেডি কৰি ল'লোঁ। আৰু এইপিনে গেছত কেৰাহীখন উঠাই দিছোঁ। এতিয়া বনোৱা আৰম্ভ কৰোঁ, আৰু কি কৰোঁ দেখাই থাকিম, সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিম। এতিয়া পিঁয়াজ আৰু জলকীয়াখিনি হালধি আৰু নিমখ দি তেলত অলপ ভাজি লৈছোঁ। তাৰপিছত এতিয়া ভাজি হৈছে, আৰু এতিয়া দি দিওঁ মাংসখিনি। আমি যিহেতু তেল বহুত বেছি নাখাওঁ, গতিকে যিমান পাৰোঁ কমাই দিবলৈ চেষ্টা কৰোঁ। যিমান পৰিমাণৰ তেল প্ৰয়োজন সিমানখিনিয়ে দিওঁ। বহুত বেছি তেল হ'লেও ভাল নালাগে। যিহেতু পিঁয়াজখিনি ভাজা হৈছে, এতিয়া মাংসখিনি দি দিওঁ। এতিয়া চিকেনখিনি দি দিলোঁ, আৰু চিকেনখিনি পিঁয়াজ আৰু জলকীয়াৰ লগত, যিহেতু হালধি আৰু নিমখ দিয়ে দিলোঁ একেলগে তেলতে পিঁয়াজ জলকীয়াৰ লগতে, গতিকে চিকেনখিনি অলপ সময় এতিয়া ভাজি লওঁ। তাৰপিছত ভাজি লোৱাৰ পিছত আকৌ আলু দি ভাজিম। তাৰপিছত আৰু কি দিওঁ দেখাই থাকিম। আৰু মছলা পাতিবোৰতো দিবলৈ আছে, আদা নহৰু দিবলৈ আছে, গতিকে আৰু নৰসিংহ পাত কেতিয়া দিওঁ সেইখিনিও দেখাম। এতিয়া চিকেনখিনি ভালকৈ ভাজি লওঁ। এতিয়া চিকেনখিনি ভাজি আছোঁ, আৰু দেখিছেনে আমাৰ চিকেনত বহুত বেছি তেল নাথাকে, কাৰণ যিহেতু মই মৰ্ণিং ৱাক কৰোঁ আৰু এক্সাৰচাইজ কৰোঁ, পূৰা ডায়েট মেইনটেইন কৰোঁ। আৰু কণী মাছ মাংস বহুত বেছি কমেই খাওঁ। মাহটোত যিমান পৰিমাণৰ পাওঁ কমাই খাওঁ, কিন্তু কেতিয়াবা মন যায়, গতিকে কেতিয়াবা খাবও লাগে সেইটো। আৰু যিহেতু মিষ্টাৰেও জিমত যায়, তেওঁ ডায়েট মেইনটেইন কৰে, গতিকে যিমান পাৰোঁ আমি তেলৰ পৰিমাণ, মছলাৰ পৰিমাণ বা চিকেনটো আমি কমাই খাবলৈ চেষ্টা কৰোঁ। চিকেনখিনি অলপ সময় ভাজি লোৱাৰ পিছত আলুখিনি দি দিলোঁ, আৰু এতিয়া আদা নহৰুখিনি দি দিওঁ। আদা নহৰুখিনি দি দিওঁ, পিচি লোৱা আদা নহৰুখিনি। যেনে চিকেন বনাইছোঁ যদিও ইমানো তেল নাই, আছে অলপ তললৈ, কিন্তু যেনেকৈ বহুতে একদম চিকেন পূৰা তেলতে ডুবাই ভাজে তেনেকুৱা টাইপৰ নহয়, আৰু যিমান পাৰোঁ এৰি ধৰি চলিবলৈ চেষ্টা কৰোঁ। আৰু এতিয়া আদা নহৰুখিনি যিহেতু দিলোঁ, অলপ সময় আদা নহৰু দিয়াৰ পিছত ভাজি লওঁ। তাৰপিছত দাইল বইল কৰি থৈ দিছোঁ, বইল হৈ গ'ল, চিটি আহিলে এতিয়া তেল মাৰি দিব লাগিব। মোৰ সদায় যোনটো মোৰ এটা দাইল বইল কৰোঁতে জলকীয়া আৰু নিমখ দি দিওঁ, সিমানখিনি দিয়ে দিছোঁ একেলগে। এতিয়া দাইলখিনি হালধি আৰু পিঁয়াজ দি তেল মাৰি দিব লাগে। এইটো গেছ ষ্টভত এতিয়া দাইলখিনি তেল মাৰি দিওঁ, আৰু এইপিনে চিকেনখিনি ভাজি আছোঁ। অলপমান মিট মছলা দিছোঁ, কাৰণ মাংস আঞ্জাখনত মিট মছলা নিদিলে একেবাৰে ভাল নালাগিব, সেইকাৰণে অকণমান মিট মছলা দিছোঁ। তাৰপিছত আৰু বেলেগ একো মছলা দিয়া নাই। আৰু ওপৰৰ পৰা 2টা বিলাহী কাটি দিছোঁ। আৰু এতিয়া বিলাহীখিনি কাটি দিয়াৰ পিছত অলপমান ভাজি ল'ম বিলাহীৰ সৈতে চিকেনখিনি। এতিয়া যিহেতু বিলাহী কাটি দিলোঁ, আৰু বিলাহী কাটি দিয়াৰ পিছত অলপ সময় বিলাহীৰ সৈতে ভাজি ল'লোঁ। আৰু এতিয়া ওপৰৰ পৰা দিম মই এইখিনি নৰসিংহ পাত ছিঙি পেলাই ওপৰত দি দিম। তো এতিয়া নৰসিংহ পাতখিনিও দিলোঁ, দি অলপ সময় ভাজিলোঁ। অলম'ষ্ট মাংস আঞ্জা হৈয়ে গৈছে, আৰু অকণমান গ্ৰেভি টাইপৰ হ'ব দিম। পানী দিয়া নাই একেবাৰে, যিহেতু বিলাহী দিছিলোঁ, বিলাহী দিয়াৰ কাৰণে অলপমান ধুনীয়াকৈ মিক্স হৈছে। আৰু বিলাহীখিনি আৰু অলপ সময় ভাঙি যাবলৈ দিম, তাৰপিছত নমাই দিম। মাংস আঞ্জা ৰেডি হৈ যাব। আৰু আনপিনে মই দাইলখিনি তেল মাৰি দিবলৈ লৈছোঁ। তাৰ আগতে পিঁয়াজ ভাজি লৈছোঁ হালধি দি, আৰু লগতে নৰসিংহ পাতো দি দিছোঁ।
দাইলত নৰসিংহৰ পাত দিলে খাই বহুত বেছি ভাল লাগে। নৰসিংহৰ পাত দি পিঁয়াজখিনি হালধি দি ভাজি লৈছোঁ অকণমান, আৰু এতিয়া দাইলখিনি দি দিওঁ। এতিয়া এইপিনে মোৰ দাইলো হৈ গ'ল। নৰসিংহৰ পাত দিয়াৰ কাৰণে ইমান ধুনীয়া গোন্ধ আহিছে। এনেধৰণে আপোনালোকেও দাইলত নৰসিংহৰ পাত দি বনাই খাব পাৰে। আৰু এইপিনে মোৰ মাংস গ্ৰেভিও হৈ গ'ল, আৰু মাংসটো নৰসিংহৰ পাত দিয়াৰ কাৰণে বহুত ধুনীয়া গোন্ধ আহিছে। আপোনালোকেও এনেধৰণে মাংসৰ লগত কম মছলা দি কম তেল দি নৰসিংহৰ পাত দি বনাই খাব পাৰে। আৰু আনপিনে এনেধৰণে দাইলো আপোনালোকে নৰসিংহৰ পাত দি বনাই খাব পাৰে। হেল্ডি ৰেচিপি হয়। আমাৰ সকলোৱে শৰীৰৰ কাৰণে নৰসিংহৰ পাতটো ভাল বুলি সকলোৱে জানে। এতিয়া আৰু আনপিনে মই চালাড বনাই ৰাখিছোঁ তিয়ঁহৰ। বাছ আজি সাজত ইমানখিনিয়ে। তো আপোনালোকেও এনেধৰণৰ নৰসিংহ পাত দি মাংস হওক বা দালি হওক যিকোনো বস্তুৰ লগত বনাই খাব পাৰে। তো বাছ এতিয়া কি বনালোঁ, কি কৰিলোঁ আজি সাজত গোটেইখিনি আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিলোঁ। ভিডিঅ'টো কেনে পালে জনাব। আৰু আপোনালোকেও এনেধৰণে চিকেন বনালে একদম মছলা কম কৰি নৰসিংহৰ পাত দি বনাই খাব পাৰে। বহুত বেছি টেষ্টি হৈছে। কাৰণ এতিয়া মোৰ ভাত পানী খোৱা হৈ গ'ল, যিহেতু বনাই মেলি ৰেডি হ'লোঁ আৰু ভাতো খাই ল'লোঁ। তাৰপিছতহে ভিডিঅ'টো শেষ কৰোঁ বুলি ভাবিছোঁ। গতিকে মাংস আঞ্জাখন বহুত বেছি টেষ্টি হৈছে। আপোনালোকেও এনেধৰণৰ কম মছলা দি মানে নৰসিংহৰ পাত দি মাংস আঞ্জা বনাই খাব পাৰে, বা দাইলো যেনেকৈ মই বনাইছোঁ নৰসিংহৰ পাত দি তেনেধৰণে বনাই খাব পাৰে। দাইলখনো বহুত বেছি সোৱাদ হয়, আৰু নৰসিংহৰ পাতৰ ইমান ধুনীয়া মানে গোন্ধ আহে, তো বহুত বেছি ভাল লাগে। আৰু আপোনালোকে বিশ্বাস কৰক, সঁচাকৈ মই মাংসত বেলেগ একো মছলা ব্যৱহাৰ কৰা নাই। অকল আদা নহৰু দিছোঁ পিচি পিনি, আৰু লগতে অলপ মিট মছলা দিছোঁ। বহুত বেছিও দিয়া নাই, অলপ মিট মছলা দিছোঁ। যিহেতু চিকেনখিনিত মিট মছলা নিদিলে কেঁচা গোন্ধটো নাযাবই, সেইকাৰণে চিকেনৰ গোন্ধটো নাযাব, সেইকাৰণে অলপ হ'লেওতো মিট মছলা দিবই লাগিব। তো মিট মছলা দিছোঁ, আৰু অলপমান আদা নহৰু পিচি দিছোঁ। আপোনালোকৰ সৈতেতো শ্বেয়াৰ কৰিছোঁ কি দিছোঁ। বিশ্বাস কৰোঁ একেবাৰে বেলেগ মছলা দিয়া নাই। আৰু নৰসিংহৰ পাত দিছোঁ, বিলাহী দিছোঁ, ইমানখিনি। বহুত বেছি টেষ্টি হৈছে খাবলৈ। চিকেন বনোৱা যায় ন, তেতিয়া যদি পানী দি বনোৱা যায় তেতিয়াহ'লে টেষ্টটো নহয় ইমান, কিন্তু যিহেতু মই পানী দিয়া নাই, গ্ৰেভি টাইপো বনাইছোঁ, তেনেকৈ বনালে বহুত বেছি টেষ্টি হয়। আৰু লগতে নৰসিংহৰ পাত দিয়াৰ কাৰণেও বহুত বেছি সোৱাদ হৈছে। তো আপোনালোকেও এনেধৰণে বনাই খাব পাৰে। আৰু এতিয়া যিহেতু শুবলৈ যাম, গতিকে চুলিখিনিও একেবাৰে চুচি লৈছোঁ, কাৰণ মই সদায় শুবৰ সময়ত চুলি চুচি শুওঁ। তেতিয়া কি হয়, ৰাতিপুৱালৈ চুলিখিনি খুব ধুনীয়া হৈ থাকে, মানে জোঁট নালাগে, তেনেকুৱা হয়। সেইকাৰণে চুচি পেলাই শুওঁ সদায় চুলিখিনি। তো এতিয়া চুলিখিনিও আঁচুৰি ল'লোঁ, আৰু লগতে মোৰ নাইট ক্ৰীমটো লগাই লওঁ বুলি ভাবিছোঁ। নাইট ক্ৰীম মানে যিটো মই সদায় ব্যৱহাৰ কৰোঁ, এয়া মোৰ নাইট ক্ৰীম হিচাপেতো মই পেৰাচুট তেলটোৱে ব্যৱহাৰ কৰোঁ। আগতেও এদিন দেখাইছোঁৱে, শুবৰ সময়ত সদায় এনেধৰণে ব্যৱহাৰ কৰোঁ বুলি। গতিকে ভাবিছোঁ অলপ আপোনালোকৰ লগত কথা পাতি ভিডিঅ'টো শেষো কৰোঁ, আৰু লগতে পেৰাচুট তেলখিনি লগাই লওঁ। মই কিন্তু নাইট ক্ৰীম নলগাওঁ, পেৰাচুট তেলটোৱে লগাওঁ ডেইলি। তো মোৰ কাৰণে এইটোৱে নাইট ক্ৰীম। তো এতিয়া এনেধৰণে মই নাৰিকল তেলখিনি লগাই ল'লোঁ, কিন্তু এতিয়া মাছাজ কৰিম। আপোনালোকেও এনেধৰণে যিসকলে নাইট ক্ৰীম লগায়, বেলেগ কথা বাৰু, সেইটো নিজৰ চইচ হয়। কিন্তু যদিহে আপোনালোকে ইচ্ছা কৰে, আপোনালোকেও এনেধৰণে শুবৰ সময়ত সদায় কক'নাট অইলটো লগাব পাৰে। নাৰিকল তেলটো চুলিৰ কাৰণে হওক, স্কিনৰ কাৰণে হওক, সকলো ক্ষেত্ৰতে ভাল হয়। যিহেতু একো প্ৰব্লেম নহয়, যিহেতু একো ছাইড ইফেক্ট নহয়, যিহেতু আপোনালোকে লগাব পাৰে। স্কিনখন ৰাতিপুৱালে বহুত ধুনীয়া ক্লিন হৈ থাকে, গ্ল' কৰি থাকে, লগতে বহুত ধুনীয়া মিহি হৈ থাকে স্কিনখন। সেইকাৰণে মই সদায় লগাওঁ। আৰু এতিয়া যিহেতু লগাই হ'ল, মাছাজ কৰিম। কিন্তু তাৰ আগতে আজি ভিডিঅ'টো ইমানখিনি সামৰণি মাৰিছোঁ। কেনেকুৱা পালে ভিডিঅ'টো জনাব, আৰু যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। নতুন এটি ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পাম। আজি ভিডিঅ'টো চোৱাৰ বাবে বহুত ধন্যবাদ। বাই বাই, গুড নাইট, লাভ ইউ অল।